Assalamu alaikum friends, welcome back to my new vlog. আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মুস্তাক নাছৰিনৰ অন্য এটি ব্লগলৈ মই নাছৰিনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। প্ৰত্যেক দিনাৰ দৰে আজিৰ দিনটো আমি মৰ্ণিং ৱাকৰ পৰাই আৰম্ভ কৰিছোঁ। আজিৰ দিনটোত কি কৰোঁ কি নকৰোঁ সকলোবোৰ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম আপোনালোকৰ লগত। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব। ৰাস্তাৰ কাষতে মৌচিনৰ দোলনাখন দেখা পাই সামিয়া আৰু ৰখিব নোৱাৰিলে, উঠি চাবলৈ মন গ'ল তাইৰ। এয়া চাওক, এইকেইজনী হৈছে সামিয়াহঁতৰ হাঁহ। দুই এটা মৰিছে, দুই এটা হেৰাইছে আৰু বাকীকেইটা আছে। ময়ো ভাবোঁ কেতিয়াবা হাঁহ পুহিম বুলি, কিন্তু গঁৰাল চাফা কৰাটোহে মোৰ পৰা নহ'ব। আজি মানে ফজৰৰ নামাজ পঢ়ি আম্মা আৰু খোৱা নাই, গতিকে আম্মাই চাহ বনাইছে আজি। আজি মানে সামিয়াৰ ফূৰ্তিয়ে বেলেগ। যিকোনো নতুন বস্তু আনি দিলে তাই দুদিনমান এনেকৈ থাকিব, কাৰো ওচৰত লৈ শুব। এতিয়া পেঞ্চিল বক্সটো নতুন হৈ আছে যে সেইকাৰণে এনেকুৱা কৰি আছে। দুদিনমান যোৱাৰ পিছত আকৌ ঠিক হৈ যাব। ইফালে আম্মা আহি পালে বজাৰৰ পৰা। আচলতে মাছ কিনিবলৈ গৈছিলে, লগতে গ্ৰচাৰীৰ বজাৰো কৰি লৈ আহিছে। গৰৈ মাছ আনিছে আৰু ইয়াত ডাঙৰ মাছ আছে কিজানি। ডাঙৰ ভকুৱা মাছৰ পৰা কাটি আনিছে এইখিনি। মই বজাৰ কৰিলে মানে ইমাৰ্জেঞ্চি দুই এটা বস্তুহে কিনো, বেলেগ একো কিনিবলৈ নাযাওঁ। কাৰণ স্কুটিত বহুত বস্তু একেলগে লৈ আহিব পৰা নাযায়। সেইকাৰণে আজি আম্মা টমটমত আহিছে আৰু বহুত কিবা কিবি বজাৰ কৰি লৈ আহিছে, যাতে বহুত দিন চলি যায়। ইফালে চাওক, পন্স হোৱাইট বিউটি গুচি ব্ৰাইট বিউটি হ'ল, কিন্তু মোৰ ফেচ ৱাছ সলনি নহ'ল। 10 বছৰে মই ছেইম ফেচ ৱাছ ইউজ কৰি আছোঁ। আপোনালোকে কি ইউজ কৰে জনাব। আৰু চফ্ট ব্ৰাছ আনিবলৈ কৈছিলোঁ, আমাৰ ৱাৰেলবি 4-5টা লৈ আহিছে। আৰু ক্ৰীম আনিবলৈ দিছিলোঁ, নিভিয়া চফ্ট মইশ্বৰাইজিং ক্ৰীম। আম্মাই ইফালে মাছ কাটি ধুই পৰিষ্কাৰ কৰি লৈছে। গোটেইখিনি যিহেতুকে একেবাৰতে নবনায়, গতিকে আধাখিনি এনেকৈ টেমাত ভৰাই ডিপ ফ্ৰিজত ৰাখি থৈ দিব। আম্মা যিহেতুকে অলপ আগতে বজাৰৰ পৰা আহিছে, গতিকে ভাগৰ লাগিছে নিশ্চয়। সেইকাৰণে মই আহিছোঁ পাকঘৰত। ভাত আৰু তৰকাৰী কিবা এটা বনাই লওঁ প্ৰথমে।
ভাত বনোৱাত মোৰ কোনো অসুবিধা নাই, মই সদায় ভাত বনাওঁ আৰু ভাত বনোৱাৰ ক্ষেত্ৰত মোৰ অভিজ্ঞতা বহুত দিনৰ, কিন্তু তৰকাৰীহে বনাব নোৱাৰোঁ। আজি বনাই আছোঁ, কেনেকুৱা হয় নাজানো, কিন্তু মানে ওচৰৰ পৰা আঁতৰি যাব নোৱাৰোঁ, এনেকুৱা লাগে যেন পুৰা গৈছে নেকি তলফালে। সেইকাৰণে তৰকাৰী বহালে বা ভাজি কিবা এটা যদি মই বনাওঁ ওচৰতে থাকোঁ সদায়। দুপিচমান মাছ মই বেঙেনা ভাল পাওঁ কাৰণে বেঙেনাৰ লগতে বনাই আছোঁ, বাকীখিনি আম্মাই কেনেকৈ বনাব। এয়া চাওক, মোৰ তৰকাৰী প্ৰায় হৈ আহিছে আৰু ইফালে আম্মা উঠি আহিছে। আম্মাই কিবা কিবি বনাব, গতিকে সোনকালে কৰিব দিছে মোক। ফাইনেলি খানা ৰেডি হৈ গ'ল। মাছৰ ভাজি আৰু আলুৰ তৰকাৰী আম্মাই বনাইছিলে আৰু অলপমান চামিয়াৰ কাৰণে ৰাখি থৈছিলে। তাই আহি পালে স্কুলৰ পৰা, যিহেতুকে ৰাতিপুৱা সময়ত তাই স্কুলত থাকে, আমি যেতিয়া ভাত খাওঁ, সেইকাৰণে তাইৰখিনি ৰাখি থৈ দিয়ে। দুপৰীয়া তাই আহিলে পিছত দিয়া হয় আৰু। আবেলি সময়ত খাবলৈ আমি বনাই আছোঁ আজি খুদ চাউলৰ ভাত। আপোনালোকে খায়নে বাৰু খুদ চাউলৰ ভাত? আমি কিন্তু ভকুদা বুলি কওঁ। এয়া চাওক, পিঁয়াজ জলকীয়া কাটি লৈছোঁ জোখমতে আৰু খুদ চাউলখিনি ধুই চাফা কৰি লৈছোঁ। ইয়াত এতিয়া জোখমতে অকণমান নিমখ দি দিম। কেৰাহী গৰম কৰি লৈছোঁ আৰু গৰম কেৰাহীত আমি দি দিছোঁ ৰিফাইন তেল। ইয়াত আপোনালোকে মিঠাতেল ব্যৱহাৰ নকৰিব, মিঠাতেল ব্যৱহাৰ কৰিলে মানে অকণমান আঠা আঠা হৈ যায়। মাছখিনি ৰংচোৱা হৈ আহিছে। এবাৰ খুদ চাউলখিনিও অলপ সময় ভাজি ল'ম পিঁয়াজৰ লগত। আপোনালোকে ইচ্ছা কৰিলে অকণমান হালধি গুড়িও ব্যৱহাৰ কৰিব পাৰে কালাৰৰ কাৰণে। আমি কিন্তু হালধি গুড়ি দিয়া নাই, এনেকেই বনাইছোঁ। খুদখিনি ভাজি লোৱা হৈ গৈছে আৰু এবাৰ পানী দিছোঁ। পানী একেবাৰে কমকৈ দিব লাগে।
ইমান জোখেৰে পানী ব্যৱহাৰ কৰিব, বেছি পানী ব্যৱহাৰ কৰিলে আপোনাৰ ভকুদা কিন্তু বেলেগ কিবাহে হ'বগৈ। এয়া চাওক উতল আহি গৈছে। এই পৰ্যায়ত মই গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ। এয়া চাওক আৰু এনেকৈ ঢাকি ৰাখি দিম অলপ সময়। এয়া চাওক খুদখিনি ফুলি আহিছে, মানে আপুনি নাভাবিব যে আপোনাৰ ভকুদা ৰেডি হৈ গ'ল বুলি। অলপ বেছি টাইমলৈকে ভাজিলে মানে তেতিয়া ভকুদা খাবলৈ ভাল লাগে, তলৰখিনি অকণমান ক্ৰিস্পি হয়। প্ৰায় ৰেডি হৈ আহিছে ভকুদা ভুৱা ভাত, খুদ চাউলৰ ভাত, আপোনালোকে যি কয় ক'ব। আৰু মই মাংসৰ লগত খাবলৈ লৈছোঁ, আম্মাই কিন্তু চাহৰ লগত খাব। আপোনালোকেও বনাই খাই চাব আৰু কেনে লাগে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। স্বামীয়াই কি কৈছে আপোনালোকক বহুতেই হয়তো বুজি পোৱা নাই, মই কৈ আছোঁ ৰ'ব। আমাৰ ঘৰত মানে জেঠীৰ উৎপাত বহুত বেছি হৈছে এইকেইদিন। তো ইউটিউবত মই চাইছিলোঁ জেঠী মানে ডেটল চাবোনেৰে খেদিব পৰা যায়। ডেটল চাবোন এটা কিনি আনি এনেকৈ পিচ পিচকৈ কাটি লৈছোঁ আৰু স্বামীয়াক কৈছোঁ এনেকৈ চেল্ফত উঠি দি দিয়া। আপোনালোকৰো যদি ঘৰত জেঠীৰ উৎপাত বেছি হৈছে তেতিয়াহ'লে ডেটল চাবোন ট্ৰাই কৰি চাব পাৰে। আমাৰ কিন্তু ডেটল চাবোন দিয়াৰ পৰা অলপমান কমা যেন লাগিছে। আজিৰ ভিডিঅ'টো তেনেহ'লে ইয়াতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে।